অসমীয়া ভাষাতে লিখা এখন জাননী বৰখাপাৰাত অসম ক্রিকেট সন্থায় অসমীয়াক দিছে চেলেঞ্জ এইখন জাননীৰ এটা বাক্য সম্পূৰ্ণকৈ পঢ়ি দেখাও আৰু তাৰ পিছত বৰখাপাৰা ষ্টেডিয়ামৰ খেল চোৱাৰ সুযোগ ল বিশ্বকাপ ক্রিকেটৰ ৱাৰ্ম আপ মেচৰ নামত অসমীয়া ভাষাৰ স্বাৰ্থ টিকট হলগৈ টকিত চৰ্ত হলগৈ চৰত গুৱাহাটীত ক্রিকেট খেল পতাৰ নামত এইদৰে শ্ৰাদ্ধ পতা হল অসমীয়া ভাষাৰ বিশ্বকাপৰ প্ৰস্তুতি মেজৰ বাবে ইটোৰ পিছত সিটো আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট দল অসমলৈ আহিছে বিশ্বকাপৰ মূল খেল অনুষ্ঠিত নহলেও বৰহাপাৰাৰ অসম ক্ৰিকেট এছ’চিয়েচনৰ ষ্টেডিয়াম আৰু আমিনগাঁও ক্ৰিকেট ষ্টেডিয়ামত হ'বলগীয়া প্ৰস্তুতি মেজৰ বাবে টিকট বিক্ৰী কৰা হৈছে আৰু খেল চাবলৈ যোৱা দৰ্শকৰ বাবে বৰহাপাৰা ষ্টেডিয়ামত জাৰি কৰা হৈছে এইখন নিৰ্দেশনা গেলাৰীত আসন লোৱাৰ আগতে পঢ়িবই লাগিব এইখন নিৰ্দেশনা পিছে এই নিৰ্দেশনাখন আপুনি মই হৰি যদু মধু নালাগে খুদ অসম ক্ৰিকেট সন্থাৰ বিষয়ববীয়াই নোৱাৰিব পাত উদ্ধাৰ কৰিব পিছে অসম ক্ৰিকেট সন্থাৰ সভাপতিৰ প্ৰতিক্ৰিয়া কি এচিয়ে ডাইৰেক্টলি ৰোল নাই হয় তেখেতলোকে এটা ভুল কৰিলে গুগলৰ ট্ৰেঞ্চলেট কৰিলে অসমীয়া মানুহ নহয় ভাবি বাহিৰৰ মানুহ কাৰণ ICCয়ে তেখেতলোকক ডেপুট কৰিছে এটা এজেঞ্চিক ডেপুট কৰিছে তেখেতলোকৰ ভুল আমাকে দেখাব লাগিছিলে যে এইখন আমি ট্ৰেঞ্চলেট কৰিছোঁ এবাৰ চাই দিয়ক আমাৰ বহুত অসমীয়া যুৱক অসমীয়া ল'ৰা ছোৱালী আছে দেখাব পাৰিলে হ'লে আমি শুধৰাই দিলোঁ হ'লে কাৰণ প্ৰথম দেখাৰ লগে লগেতো ময়ো প্ৰথম লাইনটোৱে ভুল সেইকাৰণে মই দুখিত হ'ব নালাগিছিলে কিন্তু আমি ICCৰ কৰ্তৃপক্ষক মই জনাইছোঁ তেখেতলোকে আমি চৰি কৰিছোঁ ভুল লগে লগে আমাৰ বেনাৰ আঁতৰাই দিছে আৰু যি দায়িত্ব টিচেম কোম্পানীক তেখেতলোকে কি একশ্যন আমি একশ্যন ল'ব নোৱাৰোঁ কাৰণ ICCৰ ষ্টেণ্ডাৰ্ড এজেঞ্চি হয় কিন্তু হয় আপোনালোকক মই ধন্যবাদ জনাওঁ যে কথাটো আমাক দেখুৱাৰ কাৰণে কিন্তু এটা লগতেই যে এছিয়াৰ দুখ বুলি যি এটা মানে মানে নিউজ কৰা হ'ল তাৰ এছিয়া আচলতে দুখ নহয় যিসকল আপোনালোকৰ সাংবাদিক বন্ধুসকলে ক্ৰিকেট নিউজ কৰি থাকে আপোনাৰ সকলোৱে কিন্তু আহি থাকোঁতে দেখিছে যে ইয়াত এছিয়াৰ ৰোল কিমান আছে নাভুত নাষ্ট্ৰুত বানানে প্ৰকাশ কৰা এইখন নিৰ্দেশনাৱলীৰ বাবে জগৰীয়া কোন কেনেকৈ নিৰ্দেশনাৱলীখন মুদ্ৰণৰ সময়ত ফন মিছ হ'ল ক্ৰিকেট খেল পাতিলে বুলিয়েই এবাৰো পঢ়ি চোৱাৰ সময় নহ'ল নেকি কৰ্তৃপক্ষৰ নে ক্ৰিকেটৰ জন্ম ব্ৰিটেইনত বুলিয়েই ক্ৰিকেট এছ’চিয়েচনৰ বিষয়ববীয়াই পাহৰি পেলালে অসমীয়া ভাষা নিৰ্দেশনাৱলীখন স্থাপনৰ পিছতেই বিভিন্ন মাধ্যমযোগে প্ৰতিক্ৰিয়া প্ৰকাশ হোৱাৰ পিছত অৱশেষত অসম ক্ৰিকেট সন্থাই আঁতৰাই পেলালে এইখন জাননী বিপুল বৰ্মনৰ সহযোগত নিউজ ডেস্ক News18 অসম নৰ্থ ইষ্ট অসমীয়া ভাষাতে লিখা এখন জাননী বৰখাপাৰাত অসম ক্ৰিকেট সন্থাই অসমীয়াক দিছে চেলেঞ্জ এইখন জাননীৰ এটা বাক্য সম্পূৰ্ণকৈ পঢ়ি দেখাও আৰু তাৰ পিছত বৰখাপাৰা ষ্টেডিয়ামৰ খেল চোৱাৰ সুযোগ ল বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচৰ নামত অসমীয়া ভাষাৰ স্বাৰ্থ টিকট হলগৈ টকিত চৰ্ত হলগৈ চৰত গুৱাহাটীত ক্ৰিকেট খেল পতাৰ নামত এইদৰেই শ্ৰাদ্ধ পতা হ'ল অসমীয়া ভাষাৰ বিশ্বকাপৰ প্ৰস্তুতি মেজৰ বাবে ইটোৰ পিছত সিটো আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট দল অসমলৈ আহিছে বিশ্বকাপৰ মূল খেল অনুষ্ঠিত নহলেও বৰহাপাৰাৰ অসম ক্ৰিকেট এছ’চিয়েচনৰ ষ্টেডিয়াম আৰু আমিনগাঁও ক্ৰিকেট ষ্টেডিয়ামত হ'বলগীয়া প্ৰস্তুতি মেজৰ বাবে টিকট বিক্ৰী কৰা হৈছে আৰু খেল চাবলৈ যোৱা দৰ্শকৰ বাবে বৰহাপাৰা ষ্টেডিয়ামত জাৰি কৰা হৈছে এইখন নিৰ্দেশনা গেলাৰীত আসন লোৱাৰ আগতে পঢ়িবই লাগিব এইখন নিৰ্দেশনা পিছে এই নিৰ্দেশনাখন আপুনি মই হৰি যদু মধু নালাগে খুদ অসম ক্ৰিকেট সন্থাৰ বিষয়ববীয়াই নোৱাৰিব পাত উদ্ধাৰ কৰিব পিছে অসম ক্ৰিকেট সন্থাৰ সভাপতিৰ প্ৰতিক্ৰিয়া কি এচিয়ে ডাইৰেক্টলি ৰোল নাই হয় তেখেতলোকে এটা ভুল কৰিলে গুগলৰ ট্ৰেঞ্চলেট কৰিলে অসমীয়া মানুহ নহয় ভাবি বাহিৰৰ মানুহ কাৰণ ICCয়ে তেখেতলোকক ডেপুট কৰিছে এটা এজেঞ্চিক ডেপুট কৰিছে তেখেতলোকৰ ভুল আমাকে দেখাব লাগিছিলে যে এইখন আমি ট্ৰেঞ্চলেট কৰিছোঁ এবাৰ চাই দিয়ক আমাৰ বহুত অসমীয়া যুৱক অসমীয়া ল'ৰা ছোৱালী আছে দেখাব পাৰিলে হ'লে আমি শুধৰাই দিলোঁ হ'লে কাৰণ প্ৰথম দেখাৰ লগে লগেতো ময়ো প্ৰথম লাইনটোৱে ভুল সেইকাৰণে মই দুখিত হ'ব নালাগিছিলে কিন্তু আমি ICCৰ কৰ্তৃপক্ষক মই জনাইছোঁ তেখেতলোকে যে আমি চৰি কৰিছোঁ ভুল লগে লগে আমাৰ বেনাৰ আঁতৰাই দিছে আৰু যি দায়িত্ব টিচেম কোম্পানীক তেখেতলোকে কি একশ্যন আমি একশ্যন ল'ব নোৱাৰোঁ কাৰণ ICCৰ ষ্টেণ্ডাৰ্ড এজেঞ্চি হয় কিন্তু হয় আপোনালোকক মই ধন্যবাদ জনাওঁ যে কথাটো আমাক দেখুৱাৰ কাৰণে কিন্তু এটা লগতেই যে এছিয়াৰ দুখ বুলি যি এটা মানে মানে নিউজ কৰা হ'ল তাৰ এচিয়া আচলতে দুখ নহয় যিসকল আপোনালোকৰ সাংবাদিক বন্ধুসকলে ক্ৰিকেট নিউজ কৰি থাকে আপোনাৰ সকলোৱে কিন্তু আহি থাকোঁতে দেখিছে যে ইয়াত এচিয়াৰ ৰোল কিমান আছে নাভুত নাষ্ট্ৰুত বানানে প্ৰকাশ কৰা এইখন নিৰ্দেশনাৱলীৰ বাবে জগৰীয়া কোন
কেনেকৈ নিৰ্দেশনাৱলীখন মুদ্ৰণৰ সময়ত ফন মিছ হ'ল? ক্ৰিকেট খেল পাতিলে বুলিয়েই এবাৰো পঢ়ি চোৱাৰ সময় নহ'ল নেকি কৰ্তৃপক্ষৰ? নে ক্ৰিকেটৰ জন্ম ব্ৰিটেইনত বুলিয়েই ক্ৰিকেট এছ’চিয়েশ্যনৰ বিষয়ববীয়াই পাহৰি পেলালে অসমীয়া ভাষা? নিৰ্দেশনাৱলীখন স্থাপনৰ পিছতেই বিভিন্ন মাধ্যমযোগে প্ৰতিক্ৰিয়া প্ৰকাশ হোৱাৰ পিছত অৱশেষত অসম ক্ৰিকেট সন্থাই আঁতৰাই পেলালে এইখন জাননী। বিপুল বৰ্মনৰ সহযোগত নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। অসমীয়া ভাষাতে লিখা এখন জাননী, বৰ্ষাপাৰাত অসম ক্ৰিকেট সন্থাই অসমীয়াক দিছে চেলেঞ্জ। এইখন জাননীৰ এটা বাক্য সম্পূৰ্ণকৈ পঢ়ি দেখাওক আৰু তাৰপিছত বৰ্ষাপাৰা ষ্টেডিয়ামৰ খেল চোৱাৰ সুযোগ লওক। বিশ্বকাপ ক্রিকেটর ওয়ার্ম আপ মেচর নামত অসমীয়া ভাষার শর্ত, টিকট হলগৈ টকিত, শর্ত হলগৈ সরত, গুৱাহাটীত ক্রিকেট খেল পতার নামত এইদরেই শ্রাদ্ধ পতা হল অসমীয়া ভাষার। বিশ্বকাপৰ প্রস্তুতি মেচর বাবে ইটোর পিছত সিটো আন্তঃরাষ্ট্রীয় ক্রিকেট দল অসমলৈ আহিছে। বিশ্বকাপৰ মূল খেল অনুষ্ঠিত নহলেও বৰ্ষাপাৰাৰ অসম ক্ৰিকেট এছ’চিয়েশ্যনৰ ষ্টেডিয়াম আৰু আমিনগাঁও ক্ৰিকেট ষ্টেডিয়ামত হ'বলগীয়া প্ৰস্তুতি মেচৰ বাবে টিকট বিক্ৰী কৰা হৈছে আৰু খেল চাবলৈ যোৱা দৰ্শকৰ বাবে বৰ্ষাপাৰা ষ্টেডিয়ামত জাৰি কৰা হৈছে এইখন নিৰ্দেশনা। গেলাৰীত আসন লোৱাৰ আগতে পঢ়িবই লাগিব এইখন নিৰ্দেশনা। পিছে এই নিৰ্দেশনাখন আপুনি মই সৰি যদু মধু নালাগে খোদ অসম ক্ৰিকেট সন্থাৰ বিষয়ববীয়াই নোৱাৰিব পাত উদ্ধাৰ কৰিব। পিছে অসম ক্রিকেট সন্থার সভাপতির প্রতিক্রিয়া কি? এসিএ ডাইরেক্টলি রোল নাই, হয় তেখেতলোকে একটা ভুল করলে গুগলে ট্রান্সলেট করলে, অসমীয় মানুষ নয় ভাবি বাইরের মানুষ, কারণ আইসিসিএ তেখেতলোক ডেপুট করেছে, এটা এজেন্সিক ডেপুট করেছে, তেখেতলোক ভুল আমাকে দেখাব লাগিছিল যে এখন আমি ট্রান্সলেট করছো, এবার চাই দিয়ক। আমার বহুত অসমীয় যুবক অসমীয় লড়া ছলী আছে, দেখাব পারিলে হলে আমি শুধরাই দিলো হলে, কারণ প্রথম দেখার লগে তো ময়ো প্রথম লাইনটাই ভুল, সেখানে মই দুঃখিত হব নালাগিছিল, কিন্তু আমি আইসিসির কর্তৃপক্ষক মানে জানাইছো তখন আমি সরি খুঁজছো ভুল লোকের আমার ব্যানার আঁতরাই দিছে আর যদি দায়িত্ব দিছে কোম্পানিক তখন কি একশন আমি একশন লোক কারণ আইসিসির টেন্ডার এজেন্সি হয়। কিন্তু হয় আপনার মানে ধন্যবাদ জানা যে কথা আমার দেখার কারণে, কিন্তু এটাই যে এসিএর দুঃখ বলে যে একটা মানে মানে নিউজ করা হল, তার এসিএ আসল দুঃখ নয়, যখন আপনার সাংবাদিক বন্ধুসকলে ক্রিকেট নিউজ করে থাকে আপনার সকল এখানে আসি থাকলে দেখিছে যে এসিএর রোল কি আছে। নাভুত নাশ্রুত বানানের প্রকাশ করা এইখন নির্দেশনাবলীর বাবে জগরিয়া কোন? কেনেকৈ নিৰ্দেশনাৱলীখন মুদ্ৰণৰ সময়ত ফন মিছ হ'ল? ক্ৰিকেট খেল পাতিলে বুলিয়েই এবাৰো পঢ়ি চোৱাৰ সময় নহ'ল নেকি কৰ্তৃপক্ষৰ? নে ক্ৰিকেটৰ জন্ম ব্ৰিটেইনত বুলিয়েই ক্ৰিকেট এছ’চিয়েশ্যনৰ বিষয়ববীয়াই পাহৰি পেলালে অসমীয়া ভাষা? নিৰ্দেশনাৱলীখন স্থাপনৰ পিছতেই বিভিন্ন মাধ্যমযোগে প্ৰতিক্ৰিয়া প্ৰকাশ হোৱাৰ পিছত অৱশেষত অসম ক্ৰিকেট সন্থাই আঁতৰাই পেলালে এইখন জাননী। বিপুল বৰ্মনৰ সহযোগত নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।